অসম লাইভ 24ৰ হাতত আহি পৰিছে শ্যামকানু মহন্তৰ লেখ আবেদন। এই লেখ আবেদনত কি আছে প্ৰতিটো পৃষ্ঠাতে ইটোৰ পাছৰ সিটোকৈ চাঞ্চল্যকৰ তথ্য সন্নিৱিষ্ট কৰিছিল শ্যামকানু মহন্তই। আমি তথ্য প্ৰথমে জনাই ল'ব বিচাৰিছো। অসম লাইভ 24ত শ্যামকানু মহন্তৰ লেখ আবেদন। এই মুহূৰ্তত আমি ডাঙৰ খবৰ আপোনালোকক জনাইছো। অসম লাইভ 24ৰ হাতত আহি পৰিছে শ্যামকানু মহন্তৰ লেখ আবেদনখন আৰু অসমৰ পৰা কোনো কাৰণতে স্থানান্তৰিত নহয় শ্যামকানু মহন্তৰ গোচৰ। শ্যামকানু মহন্তই লেখ আবেদনত কি সন্নিৱিষ্ট কৰিছিল আমি জনাব বিচাৰিছো। শ্যামকানুৰ মতে সংবাদ মাধ্যমেহে দোষী সজাইছে শ্যামকানু মহন্তক, মিডিয়া ট্ৰায়েলৰ বাবে এই কাম কৰিছে বুলি মন্তব্য কৰা হৈছে, উল্লেখ কৰা হৈছে লেখ আবেদনত। 172 পৃষ্ঠাজোৰা লেখ আবেদন দাখিল কৰিছিল শ্যামকানু মহন্তই। সুশান্ত সিং ৰাজপুতৰ ঘটনাৰ উদাহৰণ দি লেখ আবেদন দাখিল কৰিছিল শ্যামকানু মহন্তই। 172 পৃষ্ঠাৰ ৰিট পিটিশ্যন দাখিল কৰিছিল সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াত। অসমৰ CID অথবা SITয়ে কৰা তদন্তত কোনো কাৰণতে বিশ্বাস নকৰে শ্যামকানু মহন্তই। NIA অথবা CBIৰ জৰিয়তে তদন্ত হোৱাটো বিচাৰিছে শ্যামকানু মহন্তই। 30 ছেপ্টেম্বৰতেই লেখ আবেদন দাখিল কৰি এই গোচৰটোৰ পৰা মুকলি হোৱাৰ পথ বিচাৰিছিল এইগৰাকী শ্যামকানু মহন্তই। গুৱাহাটী উচ্চ ন্যায়ালয়েও ৰেহাই নিদিব বুলি এই লেখ আবেদনত নিজে উল্লেখ কৰিছে শ্যামকানু মহন্তই। জুবিনৰ স্বাস্থ্য সন্দৰ্ভতো লেখ আবেদনত উল্লেখ কৰা হৈছে। 17 ছেপ্টেম্বৰতে অন্তিমবাৰৰ বাবে জুবিন গাৰ্গৰ সৈতে মন্তব্য কৰিছিল বা কথা পাতিছিল বুলি এই লেখ আবেদনত উল্লেখ কৰিছে এইগৰাকী শ্যামকানু মহন্তই। আমি পুনৰবাৰ জনাইছো অসম লাইভ 24ৰ হাতত আহি পৰিছে শ্যামকানু মহন্তৰ লেখ আবেদন। এই লেখ আবেদনত কি আছে প্ৰতিটো তথ্য আমি জনাই দিব বিচাৰিছো। অসমৰ পৰা কোনো কাৰণতে শ্যামকানু মহন্তৰ গোচৰ স্থানান্তৰ নহয় আৰু শ্যামকানু মহন্তৰ মতে সংবাদ মাধ্যমেহে দোষী সাব্যস্ত কৰিছে শ্যামকানু মহন্তক, যি কৰিছে কেৱল মিডিয়া ট্ৰায়েলৰ বাবে কৰা বুলি উল্লেখ কৰা হৈছে। 172 পৃষ্ঠাৰ ৰিট পিটিশ্যন দাখিল কৰিছিল সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়াত, য'ত সুশান্ত সিং ৰাজপুতৰ নাম উল্লেখ কৰা হৈছিল, ঘটনাৰ উদাহৰণ দিয়া হৈছিল। 17 ছেপ্টেম্বৰতে অন্তিমবাৰৰ বাবে জুবিন গাৰ্গৰ সৈতে কথা পতা বুলি এই লেখ আবেদনত উল্লেখ কৰা হৈছে আৰু জুবিন গাৰ্গৰ মৃত্যুৰ কাৰণ স্বাস্থ্যজনিত বুলি উল্লেখ কৰি নিজকে ধোঁৱা তুলসীৰ পাত সজাবলৈ চেষ্টা কৰিছে শ্যামকানু মহন্তই। আমি পোনপটীয়া প্ৰশ্ন উত্থাপন কৰিব বিচাৰিছো, সঁচাকৈয়ে যদি জুবিন গাৰ্গৰ মৃত্যুৰ কাৰণ স্বাস্থ্যজনিত আছিল, অৰ্থাৎ অসুস্থ আছিল জুবিন গাৰ্গ, তেনেহ'লে নৰ্থ ইষ্ট ফেষ্টিভেললৈ এইগৰাকী অসমৰ হিয়াৰ আমঠু জাতিৰ প্ৰাণস্পন্দন মহানায়ক জুবিন গাৰ্গক কিয় লৈ গৈছিল এইগৰাকী শ্যামকানু মহন্তই, সেয়া ডাঙৰ প্ৰশ্ন। কি আছে এইখন লেখ আবেদন আমি সবিস্তাৰে জানিব বিচাৰিছো। সংযুক্ত হৈছো আমাৰ এক্সিকিউটিভ এডিটৰ শান্তনু মহন্তৰ সৈতে। শান্তনু, আপোনাৰ পৰা জানিব বিচাৰিছো মূলতঃ কেইবাটাও প্ৰসংগ এতিয়া সামাজিক মাধ্যমত উত্থাপন হোৱা পৰিলক্ষিত হৈছে। ৰিট পিটিশ্যনখনত কি উল্লেখ আছে আমি প্ৰথমে জানি ল'ব বিচাৰিছো, তাৰ পাছত মোৰ আৰু কেইবাটাও প্ৰশ্ন আছে। শান্তনু। নিশ্চয়কৈ সুমন্ত, এতিয়া শ্যামকানু মহন্তই নিশ্চিত বিপদৰ কথা জানি শেষ আশ্ৰয় হিচাপে যাব বিচাৰিছে উচ্চতম ন্যায়ালয়কে আৰু উচ্চতম ন্যায়ালয় সুপ্ৰিম কোৰ্টত ৰিট পিটিশ্যন অৰ্থাৎ লেখ আবেদন দাখিল কৰিছে, যি লেখ আবেদনৰ কথা আপুনি ইতিমধ্যে উল্লেখ কৰিছে। 172 পৃষ্ঠাজুৰি এক লেখ আবেদন, য'ত শ্যামকানু মহন্তই নিজকে নিৰ্দোষী বুলি প্ৰমাণ কৰিব বিচাৰিছে আৰু সমান্তৰালভাৱে শ্যামকানু মহন্তই নিজকে ভিক্টিম বুলি ক'ব বিচাৰিছে আৰু যি ঘটিছে শ্যামকানু মহন্তৰ সৈতে তাৰ বাবে কেৱল মিডিয়াক জগৰীয়া কৰিব বিচাৰিছে। প্ৰথমতে আমি সেই প্ৰসংগটো উল্লেখ কৰিব বিচাৰিম আৰু তাৰ লগতে সমান্তৰালভাৱে চৰ্চিত হৈছে যি সময়ত অসমৰ অধিবক্তাই শ্যামকানু মহন্তৰ গোচৰ ল'বলৈ অস্বীকাৰ কৰি আছে, কোনো এগৰাকী অধিবক্তা ওলোৱা নাই, সেই সময়তে কোন অধিবক্তা আহিল শ্যামকানু মহন্তৰ হৈ সুপ্ৰিম কোৰ্টত এই লেখ আবেদন দাখিল কৰিবলৈ, সেই প্ৰসংগটো আছে। দ্বিতীয় প্ৰসংগ, প্ৰথম প্ৰসংগটো আহিছোঁ শ্যামকানু মহন্তই কি ক'ব বিচাৰিছে। 172 পৃষ্ঠাৰ সেই লেখ আবেদনখন আমাৰ লগত আছে, অসম লাইভ 24ৰ ওচৰত আছে। চিনপচিছটোত কি কোৱা হৈছে? মূলতঃ চিনপচিছত উল্লেখ কৰিছে, নিজকে মই প্ৰথমৰ পৰা উল্লেখ কৰা মাজৰ পৰা দি দিছোঁ, দ্য পেটিশ্যনাৰ ইজ এ ভিক্টিম অফ ৱেল কেলকুলেটেড উইচ কাণ্ড ইনভলভিং ইৰেছপনচিবল মিডিয়া ৰিপৰ্টিংছ both print and electronic which seek to create a false narrative with regard to the alleged involvement of the petitioner in the sad and unfortunate demise of his very dear personal friend Mr. Jubin Garg। অৰ্থাৎ ইয়াতে ক'ব বিচৰা হৈছে, ইয়াতে কৈছে শ্যামকানু মহন্তই যে পেটিশ্যনাৰ গৰাকী অৰ্থাৎ শ্যামকানু মহন্ত আবেদনকাৰী নিজে এগৰাকী ভিক্টিম,
ভিক্টিম বুলি শ্যামকানু মহন্তই এষ্টাব্লিছ কৰিব বিচাৰিছে আৰু কৈছে যে এইটো ৱেল কেলকুলেটেড এটা উইথজান হয় ইৰেছপনচিবল দায়িত্বহীনভাৱে মিডিয়াই যি ৰিপৰ্ট কৰিছে সেয়া লাগিলে প্ৰিণ্ট মিডিয়া হওক ইলেক্ট্ৰনিক মিডিয়া হওক মিডিয়াই যিধৰণে দায়বদ্ধতা নোহোৱাকৈ ৰিপৰ্টিং কৰি এটা ফল্ছ নেৰেটিভ এটা ভুৱা বাগধাৰাৰ সৃষ্টি কৰিব বিচৰা হৈছে য'ত শ্যামকানু মহন্তই নিজকে ভিক্টিম বুলি এষ্টাব্লিছ কৰি এই লেখ আবেদন দাখিল কৰিছে ইয়াতে উল্লেখ কৰিছে লগতে ভেৰি ডিয়াৰ পাৰ্চনেল ফ্ৰেণ্ড জুবিন গাৰ্গ হেনো তেওঁৰ একান্ত ব্যক্তিগত বহু ক্লোজ বহু অন্তৰংগ বন্ধু যাৰ মৃত্যুৰ পাছত মিডিয়াই ভিক্টিম সজাইছে মিডিয়াই আচলতে ভিলেইন সজাইছে শ্যামকানু মহন্তক আৰু শ্যামকানু মহন্তই সেইভাবে উচ্চতম ন্যায়ালয়ত দ্বাৰস্থ হৈছে ইয়াৰ পাতে পাতে থকা প্ৰসংগখিনি আপুনি ইতিমধ্যে উল্লেখ কৰিছে মোৰ লগতে মূল কথাখিনি কৈ ল'ব বিচাৰিছোঁ শ্যামকানু মহন্তই এইটো বিচাৰিছে যে SITয়ে ইয়াত অনুসন্ধান নকৰক কাৰণ SITৰ বিৰুদ্ধে ক্ষোভ আছে শ্যামকানু মহন্তই অসম চৰকাৰে অনুসন্ধান নকৰক এই বিষয়টো CBI বা উচ্চতম ন্যায়ালয়ৰ কোনো ৰিটায়াৰ্ড অৱসৰপ্ৰাপ্ত ন্যায়াধীশৰ দ্বাৰা যাতে এই ঘটনাত তদন্ত কৰা হয় মূলতঃ শ্যামকানু মহন্তই সেইটো বিচাৰিছে অৰ্থাৎ NIAৰ দ্বাৰা হ'ব পাৰে যদিও NIA নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে আচলতে সন্ত্ৰাসবাদী কাৰ্যকলাপৰ অনুসন্ধান চলায় তৎসত্ত্বেও শ্যামকানু মহন্তই বিচাৰিছে যে কোনো নেশ্যনেল এজেঞ্চিয়ে এই যিটো ঘটনা এই ঘটনাৰ অনুসন্ধান কৰক তদন্ত কৰক তেতিয়া শ্যামকানু মহন্তই ন্যায় পাব বুলি কৈছে সেয়া অন্য এক প্ৰসংগ যে ইয়াৰ পৰা গোচৰ স্থানান্তৰ হ'বনে নহয় সেয়া আইনী মেৰ পাছত সোমাই পৰিব কিন্তু উচ্চতম ন্যায়ালয়ত কি কৈছে শ্যামকানু মহন্তই সেই কথা আমি উল্লেখ কৰিছোঁ প্ৰথমতে নিজে ভিক্টিম বুলি কৈছে সেই কথাটো আমি জনাইছোঁ তাৰ পাছত শ্যামকানু মহন্তই দ্বিতীয়তে উল্লেখ কৰিছে media trial কথা কৈছে the petitioner has been embroiled in a media trial on mainstream media and social media and is being subject to a large scale public hatred owing to a false narrative মই ইতিমধ্যে কৈছোঁ যে ভুৱা নেৰেটিভ ভুৱা বাগধাৰা সৃষ্টি কৰা বুলি ক'ব বিচাৰিছে শ্যামকানু মহন্তই আৰু কৈছে যে সমান্তৰালভাৱে ৰাইজৰ মাজত এটা ঘৃণাৰ সৃষ্টি কৰা হৈছে যি ঘৃণাৰ বলি হৈছে এতিয়া শ্যামকানু মহন্ত তাৰ পাছত যিধৰণৰ প্ৰসংগ সিনপসিছটো দীঘলীয়া মই মূল কথাখিনি উল্লেখ কৰি গৈ আছোঁ ইয়াতে যিকেইটা কেছ নম্বৰৰ কথা সেই কেছ নম্বৰকেইটা উল্লেখ কৰিছে যে BNSৰ অধীনত CIDয়ে যিকেইটা ধাৰা উল্লেখ কৰিছে সেই ধাৰাকেইটাৰ ওপৰতো আপত্তি দৰ্শাইছে শ্যামকানু মহন্তই এই যিটো সিনপসিছ আছে সিনপসিছত তাৰ পাছত ঘটনা কি ধৰণে সংঘটিত হৈছিল সেয়া ষ্টেপ বাই ষ্টেপ এই লেখ আবেদনত উল্লেখ কৰা পৰিলক্ষিত হৈছে মই সেই যিকেইটা পইণ্ট আছে পইণ্ট উল্লেখ কৰিছে সেই পইণ্টকেইটা উল্লেখ কৰি যাব বিচাৰিছোঁ ইয়াতে কি কৈছে ঘটনাক্ৰমৰ বৰ্ণনা দাঙি ধৰিছে আমি ঘটনাক্ৰমৰ সেই বৰ্ণনা লৈ আহিব পাৰিম বিচাৰিছোঁ তাৰ লগতে সমান্তৰালভাৱে ৰোল এজ এ ফাউণ্ডাৰ এণ্ড চিফ অৰ্গেনাইজেশ্যন অফ দ্য নৰ্থ ইষ্ট ফেষ্টিভেল আচলতে কিয় পাতিবলগীয়া হৈছিল নৰ্থ ইষ্ট ফেষ্টিভেলৰ আয়োজক হিচাপে কি কাম আছিল সেই কথাখিনি এটা স্পষ্টীকৰণ দাঙি ধৰা পৰিলক্ষিত হৈছে যাতে শ্যামকানু মহন্তই এইটো দেখুৱাব পাৰে যে নৰ্থ ইষ্ট ফেষ্টিভেলৰ জৰিয়তে শ্যামকানু মহন্তই নৰ্থ ইষ্টৰ কাৰণে খুব ডাঙৰ কাম এটা কৰি গৈছিল এখন ব্ৰিজ তৈয়াৰ কৰি গৈছিল উত্তৰ পূৰ্বাঞ্চলৰ লগতে দক্ষিণ পূব এছিয়াৰ দেশসমূহৰ সৈতে সেই কথাখিনি উল্লেখ কৰিব বিচাৰিছে যিহেতু ভিক্টিম কাৰ্ডখন ইয়াতে শ্যামকানু মহন্তই খেলি আছে আৰু আইনগতভাৱে এই ভিক্টিম কাৰ্ডখনে কিমান গুৰুত্ব পায় সেয়া লক্ষণীয় হ'ব কিন্তু মূলতঃ শ্যামকানু মহন্তই পাতে মেইন ষ্ট্ৰীম মিডিয়া আৰু ছ'চিয়েল মিডিয়াক দোষাৰোপ কৰিছে owing to the mainstream media social media and threats encountered by the petitioner the threat of life and liberty of the petitioner is immense considering the wide popularity of the deceased further incident of lynching in the respondent number 2 state are still fresh in the memory of the state as well as the petitioner some of the which are mentioned here for the ready reference namely ইয়াতে প্ৰসংগখিনি উত্থাপন কৰিছে লগতে আৰু এটা কথা শ্যামকানু মহন্তই উল্লেখ কৰিছে যে যিটো অনুসন্ধান ছিংগাপুৰ আৰক্ষীয়ে কৰিছে এই ছিংগাপুৰ আৰক্ষীৰ অনুসন্ধানটো শ্যামকানু মহন্তই এই যিটো অনুসন্ধান আছে যিটো ইনভেষ্টিগেশ্যন আছে SITৰ দ্বাৰা কৰা হৈছিল এই SITৰ দ্বাৰা কৰা অনুসন্ধানত সংলগ্ন কৰাই নহয় যে এইটো হস্তান্তৰ কৰা হ'ব CID বা NIAক দিয়া হ'ব ছিংগাপুৰ আৰক্ষীৰ সেই অনুসন্ধানটো সন্নিৱিষ্ট কৰাব বিচাৰিছে লগতে ছিংগাপুৰৰ যি বাতৰি কাকতত সংবাদ মাধ্যমত যিটো ৰিপৰ্টৰ কথা কোৱা হৈছিল কাৰণ ইতিমধ্যে আপোনালোকে জানে ছিংগাপুৰ সংবাদ মাধ্যমৰ সেই ৰিপৰ্টত এই কথাটো স্পষ্টকৈ উল্লেখ আছিল যে মৃত্যুৰ কাৰণ পানীত ডুবি মৰা বুলি কৈছিল অৰ্থাৎ তাত যে ষড়যন্ত্ৰ কৰি বা শ্যামকানু মহন্তই হত্যা কৰিছে তাৰ কোনো প্ৰমাণ নাই সেই কথাটো এষ্টাব্লিছ কৰিব বিচাৰিছে আৰু শ্যামকানু মহন্তই এই ঘটনাৰ পৰা আইনৰ সুৰুঙালৈ তাৰ পৰা ওলাই যোৱাৰ বাবে চেষ্টা চলাইছে আৰু যিগৰাকী অধিবক্তাগৰাকীয়ে খুব কৌশলগতভাৱে সেই কামটো কৰিবলৈ চেষ্টা কৰিছে ইয়াতে লিষ্ট অফ ডেটছ এণ্ড ইভেণ্টছ ঘটনাক্ৰম আগবঢ়াইছে ইয়াতে সম্পূৰ্ণৰূপে 1994 চনৰ পৰা 96 চনলৈকে আৰম্ভণিটো তাৰ পৰা কৰিছে দ্য পেটিশ্যনাৰ ইয়াৰ অবটেইন এ ডিগ্ৰী ইন দ্য ইঞ্জিনিয়াৰিং এণ্ড অলছ' সিকিউৰ্ড এ মাষ্টাৰ অফ বিজনেছ এডমিনিষ্ট্ৰেশ্যন নিজৰ কথা কৈছে যে ইঞ্জিনিয়াৰিং ডিগ্ৰী ল'লে MBA কৰিলে তাৰ পাছত কি কাম কৰিছে নৰ্থ ইষ্ট ফেষ্টিভেল কি ধৰণে আৰম্ভ হৈছিল 2013 চনৰ পৰা 25লৈকে কি ধৰণে চলি আছিলে সেই কথাটো এই লেখ আবেদনৰ ভিতৰত তেওঁ উল্লেখ কৰিছে এইভাৱে যে নিজৰ যিটো ভাৱমূৰ্তি সেই ভাৱমূৰ্তিটো ন্যায়ালয়ৰ সন্মুখত দাঙি ধৰিবলৈ চেষ্টা কৰিছে আৰু ন্যায়ালয়ক কনভিন্স কৰাবলৈ চেষ্টা কৰিছে যে তেওঁৰ আচলতে উদ্দেশ্যটো
কাকো হত্যা কৰা নহয় তেওঁৰ উদ্দেশ্যটো আছিল উত্তৰ পূৰ্বাঞ্চল বা অসমৰ উন্নয়নৰ হকে মাত মতাটো কিন্তু তাৰ পাছত ঘটনাক্ৰম কি হৈছিল সেই কথাটো আমি উল্লেখ কৰিব বিচাৰিছোঁ আগষ্টৰ পৰা ছেপ্টেম্বৰ 2025লৈকে কি ঘটিল মূল কথাখিনি এই সময়খিনিৰ ভিতৰত হৈছিল ডিউৰিং আৰ্লি প্ৰিপাৰেশ্যন ডেজ দ্য ডিজিজ জুবিন গাৰ্গ who has been the brand ambassador of the festival informed the petitioner that he will attend the event and will also perform in person like every other year in 2000 year since 2013 which was scheduled from 19 to 21 September অৰ্থাৎ ইয়াৰে স্পষ্টকৈ লিখিছে শ্যামকানু মহন্তৰ অধিবক্তাই যে জুবিন গাৰ্গে ব্ৰেণ্ড এম্বেছাডৰ হিচাপে নৰ্থ ইষ্ট ফেষ্টিভেললৈ নিজে ইচ্ছা প্ৰকাশ কৰিছিল যে তাত অংশগ্ৰহণ কৰিব অৰ্থাৎ যেহেতু কোৱা হৈছে পাব্লিকে কৈছে মিডিয়াই কৈছে শ্যামকানু মহন্তই বেমাৰী মানুহজনক কিয় লৈ গ'ল ছিংগাপুৰলৈকে সেইবাবে শ্যামকানু মহন্তই ইয়াতে লিখিছে এতিয়া জুবিন গাৰ্গে এতিয়া কি ধৰণে স্পষ্টীকৰণ দিব যে তেওঁ যাব বিচাৰিছিল নে জুবিন গাৰ্গক লৈ যাব শান্তনু মহন্ত আপুনি বৰ্তমান যিটো পাৰা এই মুহূৰ্তত দেখুৱাই আছে শান্তনু আপুনি যদি মোক শুনি আছে শ্যামকানু মহন্তই উল্লেখ কৰিছিল যে জুবিন গাৰ্গে অৱসৰ বিনোদনৰ বাবেহে যাব বিচাৰিছিল নৰ্থ ইষ্ট ফেষ্টিভেললৈ কিন্তু তাত নিজে এতিয়া উল্লেখ কৰিছে যে অৱসৰ বিনোদন নহয় নিজে 19 তাৰিখৰ পৰা 21 তাৰিখলৈকে তাত অংশগ্ৰহণ কৰিবৰ বাবে জুবিন গাৰ্গ নিজে আহিছে তেওঁ এই যিটো নৰ্থ ইষ্ট ফেষ্টিভেল তাৰ ব্ৰেণ্ড এম্বেছাডৰ বুলি উল্লেখ কৰিছে লগতে তেওঁ সুশান্ত সিং ৰাজপুতৰ তথ্য দি পেলাই কৈছে যে জুবিন গাৰ্গৰ মৃত্যুৰ কাৰণ হৈছে স্বাস্থ্যজনিত এটা প্ৰসংগ উত্থাপন হৈছে যদিহে স্বাস্থ্যজনিত সমস্যা জুবিন গাৰ্গৰ আছিলেই তেনেহলে জুবিন গাৰ্গক কিয় লৈ যোৱা হল ছিংগাপুৰলৈ সেই প্ৰশ্ন উত্থাপন হৈছে দ্বিতীয়তে আপুনি এই মুহূৰ্তত যিটো পেৰা দেখুৱালে অসমৰ জনতাক দেখুৱালে তাত উল্লেখ আছে যে নিজে আচলতে শ্যামকানু মহন্তই এই যিখন পিটিশ্যন তাত উল্লেখ কৰিছে যে তাত গীত গাবৰ বাবে বা অনুষ্ঠান পৰিৱেশন কৰিবৰ বাবে ছিংগাপুৰলৈ গৈছে জুবিন গাৰ্গ কিন্তু ইয়াৰ পূৰ্বে প্ৰথমে তেওঁ যিখন স্পষ্টীকৰণ যিখন চিঠি লিখিছিল তাত উল্লেখ কৰিছে যে নহয় অৱসৰ বিনোদনৰ বাবে জুবিনে নিজে আহিম বুলি কৈছিল গতিকে দুইটা কথাতে কৰবাত নহয় কৰবাত কিন্তু সামঞ্জস্য নাই নাই সুমন্ত ঠিক কথা কৈছে আপুনি অমিল আছে কিন্তু আইনে আবেগ নহয় আইনে তথ্য প্ৰমাণ সহকাৰে বিচাৰ কৰিব আৰু সেইবাবে আমি এই ঘটনাক্ৰম অত্যন্ত সূক্ষ্মভাৱে চালি জাৰি চোৱাটো প্ৰয়োজন আছে আচলতে শ্যামকানু মহন্ত আপুনি ঠিকেই কৈছে সেই প্ৰসংগটো বিচাৰ প্ৰক্ৰিয়াত আহিব সেই প্ৰসংগটো ট্ৰায়েল যেতিয়া চলিব যেতিয়া আদালতত বিষয়বস্তুবিলাক যেতিয়া উত্থাপন কৰাব এই প্ৰসংগ আহিব শ্যামকানু মহন্তই প্ৰথমতে কৈছিল যে অৱসৰ বিনোদনৰ বাবে গৈছিল ছিংগাপুৰত নৰ্থ ইষ্ট ফেষ্টিভেলত অংশগ্ৰহণ কৰাৰ বাবে যোৱা নাছিল কিন্তু আজি লেখ আবেদনত তেওঁ নিজে উল্লেখ কৰিছে যে জুবিন গাৰ্গ তাত গৈছিল আৰু প্ৰমাণ হিচাপে কি কৰিছে গম পায় প্ৰমাণ হিচাপে শ্যামকানু মহন্ত ইয়াতে উল্লেখ কৰিছে যে সামাজিক মাধ্যমত জুবিন গাৰ্গে নিজৰ সামাজিক মাধ্যমত এটা ভিডিঅ' দিছিল আৰু সেই ভিডিঅ'ত কৈছিল যে উই আৰ অৰ্গেনাইজিং নৰ্থ ইষ্ট ইণ্ডিয়া ফেষ্টিভেল ইন ছিংগাপুৰ প্লিজ কাম অৰ্থাৎ হয়তো জুবিন গাৰ্গক কোৱা হৈছিল শ্যামকানু মহন্তৰ দ্বাৰা এটা ভিডিঅ' বনাই দিয়া ছিংগাপুৰত তুমি অংশগ্ৰহণ কৰিবা বা আমি নৰ্থ ইষ্ট ফেষ্টিভেল আয়োজন কৰি আছোঁ বুলি এটা ভিডিঅ' বনাই দিয়া আৰু সকলোকে অংশগ্ৰহণ কৰিবলৈ মাতা জুবিন গাৰ্গে সেই ভিডিঅ'টো বনাই দিছিলে স্বাভাৱিকভাৱে আৰু জুবিন গাৰ্গে যেতিয়া স্বাভাৱিকভাৱে এই ভিডিঅ'টো বনাই দিছিল জুবিন গাৰ্গে শব্দটো হেনো প্ৰয়োগ কৰিছিল উই আৰ অৰ্গেনাইজিং অৰ্থাৎ আমি আয়োজক অৰ্থাৎ যেন জুবিন গাৰ্গ অন্যতম এজন আয়োজক আছিল জুবিন গাৰ্গক যেন লৈ যোৱা হোৱা নাছিল শ্যামকানু মহন্তৰ দ্বাৰা জুবিন গাৰ্গ অন্যতম এজন আয়োজকেই আছিল সেই কথাটো সেই পইণ্টটো ইয়াতে এষ্টাব্লিছ কৰিব বিচৰা হৈছে ফাৰ্ডাৰ ই এক্সপ্ৰেছড উইলিংনেছ ডেট হি শ্বেল বি accompanied by his cousin brother namely Mr. Sandipan Garg and a team of 3 members being Mr. Siddharth Sharma, manager, Shekhar Goswami, musical assistant and co-singer Miss Amrit Prabha Mohanto and will go on a leisure trip. তাৰ পাছত দুটা প্ৰসংগ চাওক আপুনি ঠিকেই উল্লেখ কৰিছে লেজাৰ ট্ৰিপৰ প্ৰসংগটো যিটো কথা শ্যামকানু মহন্ত সংবাদ মাধ্যমৰ লগত কৈছে ইয়াতে উল্লেখ কৰিছে প্ৰথমতে ক'লে যে ছিংগাপুৰত নৰ্থ ইষ্ট ফেষ্টিভেলৰ আয়োজক হিচাপে আমি আহ্বান জনাইছোঁ আপোনালোকে অংশগ্ৰহণ কৰক বুলি সামাজিক মাধ্যমত এটা ভিডিঅ' দিছিল সেই ভিডিঅ'টো সন্নিৱিষ্ট কৰিছে আৰু তাৰ পাছত কৈছে জুবিন গাৰ্গে হেনো নিজেই ইচ্ছা প্ৰকাশ কৰিছিল শ্যামকানু মহন্তক কৈছিল যে এইবাৰ সন্দীপন গাৰ্গ যাব যিগৰাকী সন্দীপন গাৰ্গ ভাতৃ APS বিষয়া সেইদিনাখন জুবিন গাৰ্গৰ লগত পানীত আছিলে লগত মেনেজাৰ সিদ্ধাৰ্থ শৰ্মাৰ নামটো দিছিলে শেখৰ গোস্বামীৰ নামটো দিছিলে আৰু লগতে co-singer অমৃত প্ৰভা মহন্তও যাব বুলি কৈছিল ট্ৰিপটোত The petitioner accepted the terms of the deceased and instructed his team to do needful for the purpose of Singapore visa as well as the accommodation etc. তাৰ পাছত এনো শ্যামকানু মহন্তই কৈছিলে তেওঁলোকক যে তোমালোকে ভিজাৰ বাবে যি কাম কৰিব লাগে সেইখিনি কৰিলা থকা লোৱাৰ ব্যৱস্থাটো আমি কৰি দিম তাৰ পাছত কি ঘটিল 3 তাৰিখে কি ঘটিল উল্লেখ কৰিছে 3 ছেপ্টেম্বৰ 2025 লাহে লাহে আহি থাকিব তাৰ পাছত 19 তাৰিখলৈ 3 তাৰিখৰ কথাটো উল্লেখ কৰিছে যে শ্যামকানু মহন্ত the petitioner has visited Singapore on several occasions in the year 2025 prior to the main event of the organizing the logistic coordination etc. For the final event as per his initial internet tickets were issued for 19
13/9/2025 when petitioner was to arrive back at India on 25/9/2025 এইখিনি সময়ত কি কৰিলে 3 তাৰিখে হেনো ছিংগাপুৰলৈকে শ্যামকানু মহন্ত গৈছিলে তাৰ পিছত যি যাৱতীয় ব্যৱস্থা আছে ব্যৱস্থা গ্ৰহণৰ কাৰণে তেওঁ 3 তাৰিখে গুচি গৈছিল ছিংগাপুৰলৈকে তাৰ পাছত যিখিনি যাৱতীয় ব্যৱস্থা অনুষ্ঠানটো ফেষ্টিভেলটো অনুষ্ঠিত কৰাৰ বাবে সেই কামখিনি কৰি আছিল আৰু 25 তাৰিখে উভতি অহা কথা বুলি উল্লেখ কৰিছিল তাৰ পাছত সমান্তৰালভাৱে সময় গৈ থাকিল 13 তাৰিখৰ ঘটনাটো উল্লেখ কৰিছে 13 তাৰিখে কি ঘটিল ইভেন্টুৱেলি ফৰ দ্য ফাইনেল ইভেন্ট দ্য petitioner reached Singapore on 13 তাৰিখে গৈ উপস্থিত হৈছিল 13 ছেপ্টেম্বৰত উপস্থিত হৈছিল বাই ড্ৰুক এয়াৰ ফ্লাইট ডাইৰেক্টলি ফ্ৰম গুৱাহাটী টু ছিংগাপুৰ দ্য petitioner day after check into the hotel by Orchid Hotel will check out date being 17/9/2025 in order to the necessary formalities for the coordination of logistic and arrangement with the Indian High Commission in a prudent manner. গতিকে ইণ্ডিয়ান হাই কমিশনৰ লগ লাগি বাকী কামখিনি 13 তাৰিখে কৰা বুলি কৈছিলে কিন্তু মেইন কথা মূল কথাখিনি আহিব জুবিন গাৰ্গ কেতিয়া গৈ পালে 17 18 আৰু 19 তাৰিখ এই 3 দিনত কি ঘটিছে শ্যামকানু মহন্তৰ মতে 17 তাৰিখ 17 ছেপ্টেম্বৰ এয়া হৈছে 18 ছেপ্টেম্বৰ আৰু হৈছে 19 ছেপ্টেম্বৰ যিদিনাখন জুবিন গাৰ্গৰ মৃত্যু হৈছে শ্যামকানু মহন্তই এই সময়ছোৱাত কি ক'ব বিচাৰিছে 17 তাৰিখৰ কথাটো কৈছে যে এৰাইভ এট ছিংগাপুৰ ভায়া ড্ৰুক এয়াৰ নাম্বাৰটো হৈছে KB540 অৰ্থাৎ জুবিন গাৰ্গে 17 তাৰিখে ছিংগাপুৰত গৈ উপস্থিত হৈছিল দ্য ডিচিজ ডিড নট ট্ৰেভেল টু ছিংগাপুৰ অনলি ফৰ দ্য নৰ্থ ইষ্ট ফেষ্টিভেল বাট ৱাজ অলছ' ফৰ হলিডে শ্যামকানু মহন্তই ইয়াতে উল্লেখ কৰিছে জুবিন গাৰ্গে কেৱল নৰ্থ ইষ্ট ফেষ্টিভেলতে অংশগ্ৰহণ কৰাৰ বাবে যোৱা নাছিল লগতে হলিডে অৱসৰ বিনোদনৰ বাবে ক্ষমা কৰিব অৱসৰ বিনোদনৰ বাবে গৈ উপস্থিত হৈছিল এই পইণ্টটো ইয়াতো উল্লেখ কৰিছে অৰ্থাৎ এষ্টাব্লিছ কৰিব বিচাৰিছে শ্যামকানু মহন্ত যে মই অকলে ইয়াতে দায়বদ্ধ নহয় তেওঁ কেৱল নৰ্থ ইষ্ট ফেষ্টিভেলতে অহা নাছিল যদি নৰ্থ ইষ্ট ফেষ্টিভেলত আহিলেহেঁতেন তেতিয়াহ'লে হয়তো মই কিছু পৰিমাণে দায়বদ্ধ হ'লোহেঁতেন কিন্তু অৱসৰ বিনোদনৰ বাবে গৈছে গতিকে মই দায়বদ্ধ নহয় অতি কৌশলপূৰ্ণভাৱে শ্যামকানু মহন্ত ইয়াতে উল্লেখ কৰিছে যে হলিডেৰ বাবে গৈছিল চাইট ছিঙৰ বাবে গৈছিল লেজাৰৰ বাবে গৈছিল উইচ ইজ অলছ' এভিডেণ্ট ফ্ৰম হিজ ইণ্টিমেশ্যন টু দ্য ইমিগ্ৰেশ্যন অথৰিটিজ আচ্ছা তেওঁ কৈছে যে ইমিগ্ৰেশ্যন অথৰিটিৰ ওচৰৰ যি দাখিল কৰিছিল ইমিগ্ৰেশ্যন অথৰিটিক যে মই কি উদ্দেশ্যত ইয়াতে আহিছিলোঁ তাত কিন্তু উল্লেখ আছে আৰু সেই প্ৰমাণ থকা বুলি উল্লেখ কৰিছে শ্যামকানু মহন্তই উইথ ডেট অফ এৰাইভেল বিং 17/9/2025 অৰ্থাৎ যিদিনাখন জুবিন গাৰ্গে গৈ উপস্থিত হৈছিল ইমিগ্ৰেশ্যন তাত এটা যি প্ৰক্ৰিয়া থাকে সেই প্ৰক্ৰিয়াত অংশগ্ৰহণ কৰিছিল আৰু তাত হেনো উল্লেখ কৰা আছিল আৰু সেই যিটো তথ্য ডকুমেণ্ট ইমিগ্ৰেশ্যন ডিপাৰ্টমেণ্টৰ ওচৰত থাকিব তেওঁ কৈছিল যে কেৱল নৰ্থ ইষ্ট ফেষ্টিভেলে নহয় মই ইয়াতে ফুৰিম চাইট ছিং মই বিভিন্ন জেগা পৰিদৰ্শন কৰিম আৰু অৱসৰ বিনোদনত সময় কটাম এতিয়া সেই প্ৰসংগটো নৰ্থ ইষ্ট ফেষ্টিভেলৰ আয়োজক হিচাপে শ্যামকানু মহন্তই নিজেই কৈছিল নেকি সেয়াও ডাঙৰ প্ৰশ্ন এই কথাখিনি এৰি দিব নোৱাৰি হয়তো আদালতত এই বিষয়টো এতিয়া বিতৰ্কৰ বিষয় হৈ পৰিব তাৰ পাছত শ্যামকানু মহন্তই কৈছে that the petitioner received and welcomed to the late singer at Hotel Pan Pacific সেইদিনাখন 17 তাৰিখে শ্যামকানু মহন্তই জুবিন গাৰ্গক লগ পাইছে আৰু তাত জুবিন গাৰ্গক সাক্ষাৎ কৰি ৱেলকাম জনোৱা বুলি তেওঁ উল্লেখ কৰিছে আৰু লগতে উল্লেখ কৰা হৈছে যে কাজিনৰ লগত গৈছিল সেইদিনাখন সন্দীপন গাৰ্গ আছিলে লগতে মেনেজাৰ সিদ্ধাৰ্থ আছিল and other relative friends checked into the hotel and it was the late singer who advised the petitioner to look after the prestigious event in the best possible manner আৰু জুবিন গাৰ্গে হেনো কৈছিল যে তুমি নৰ্থ ইষ্ট ফেষ্টিভেলখন খুব ধুনীয়াকৈ আয়োজন কৰা 17 তাৰিখৰ বিষয়টো সেইটোৱে শ্যামকানু মহন্তই কৈছে 17 তাৰিখে জুবিন গাৰ্গ গৈ উপস্থিত হৈছিলে জুবিন গাৰ্গৰ হোটেলত কেৱল সাক্ষাৎ কৰিছিল স্বাগতম জনাইছিল আৰু তাৰ পাছত তেওঁ তাৰ পৰা আঁতৰি আহিছিল জুবিন গাৰ্গে হেনো শ্যামকানু মহন্তক কৈছিল যে মই ঠিকে আছোঁ তুমি নিজে যিখন নৰ্থ ইষ্ট ফেষ্টিভেল সেই নৰ্থ ইষ্ট ফেষ্টিভেলৰ আয়োজনত ব্যস্ত হৈ থাকা 18 তাৰিখে কি হৈছিল শ্যামকানু মহন্তৰ মতে অৰ্থাৎ আদালতত দিয়া লেখ আবেদনৰ মতে 18 তাৰিখৰ কথাটো কৈছে দ্য petitioner was busy in overseeing the arrangement of the festival শ্যামকানু মহন্ত হেনো বিজি হৈ আছিলে 18 তাৰিখে however from social media clips the petitioner came to know that the and his team members comprising family, friends, manager as well as accompanied by members of the Assamese community of Singapore and pursuing their leisure time as per their own schedule including his singing at local restaurant outlet with local artisan during evening hours. Acha, okay. আপোনালোকে মনত আছে কেইটামান ভিডিঅ' মনত আছে জুবিন গাৰ্গে ছিংগাপুৰত গৈ সন্ধিয়াৰ সময়ত যে গান গাইছিলে এগৰাকী মহিলা শিল্পীও আছিল কণ্ঠশিল্পী আছিল ছিংগাপুৰৰ লোকেল কণ্ঠশিল্পী সেই ট্ৰিপটোৰ কথা ইয়াতে শ্যামকানু মহন্তই ক'ব বিচাৰে যে 18 তাৰিখে মই গমেই নাপাওঁ মই অৱগত নহয় 18 তাৰিখে জুবিন গাৰ্গে আছাম এছ'চিয়েশ্যনৰ লগত সংগীৰ লগত লগ হৈ তেওঁ ঘূৰিছে ফুৰিছে লগতে
লেজাৰ অৱসৰ বিনোদন কৰিছে আৰু হোটেলখনত গৈ গানো গাইছে কিন্তু সেই 18 তাৰিখত যিখিনি পৰিঘটনা ঘটিছে সেই বিষয়ে শ্যামকানু মহন্ত একেবাৰে অৱগত নহয় বুলি এই পিটিশ্যনখনত লেখ আবেদনখনত উল্লেখ কৰিছে 19 তাৰিখৰ ঘটনাটো আহিছোঁ যিদিনাখন মূল ঘটনাটো সংঘটিত হৈছিল 19 তাৰিখে কি ঘটিল ৰাতিপুৱা 8:30 শ্যামকানু মহন্তই কৈছে পুৱা 8:30 পৰা কি হ'ল দ্য petitioner along with his organizing team went to Shangri-La Hotel where the event was scheduled to carry out necessary preparatory works সেইদিনাখন 8:30 বজাতে হেনো শ্যামকানু মহন্ত আৰু তেওঁৰ টিম মেম্বাৰে চাংগ্ৰিলা হোটেলখনলৈকে গৈছিল য'ত এই অনুষ্ঠানটোৰ আয়োজন কৰা হৈছিল আৰু তাত যি অনুষ্ঠান আছিল সেই অনুষ্ঠানৰ আয়োজনত তেওঁ ব্যস্ত হৈ পৰিছিল ৰাতিপুৱা 10 বজাৰ পৰা কি হৈছিল দ্য petitioner was occupied in overseeing the arrangement and to receive dignitaries as per protocol including Mr. Conrad Sangma, Honorable Chief Minister of Meghalaya, Mr. P.C. Bandlarullah, Honorable Minister of Agriculture, Government of Mizoram, Mr. Pradyut Dev Barma from Royal Family of Tripura and Chairman of Tripura Tribal Areas Autonomous District Council, Dr. Silpak Ambule, Indian High Commissioner to Singapore, along with other senior government officials of various northeastern region states who were also present at that venue. সেই সময়খিনিত যিখিনি VIP, VVIP আছিল তেওঁলোকৰ আতিথ্যত ব্যস্ত হৈ আছিল ৰাতিপুৱা 10 বজাত শ্যামকানু মহন্ত The meeting continued followed by lunch and the petitioner was physically present throughout. সেই গোটেই সময়ছোৱাতে শ্যামকানু মহন্ত আছিল সেই হোটেলখনত অৰ্থাৎ শ্যামকানু মহন্তই ক'ব বিচাৰিছে মই নাছিলোৱে যেতিয়া ইয়াচকনত লৈ যোৱা হৈছিল জুবিন গাৰ্গ নিজেই গৈছিল সেই সময়ত মই নাছিলোৱে তাত মই সেই গোটেই সময়ছোৱাত মই হোটেলখনতে আছোঁ হোটেল চাংগ্ৰিলাত আছিলোঁ মই যিখন হোটেলত নৰ্থ ইষ্ট ফেষ্টিভেলৰ আয়োজন কৰা হৈছিল য'ত VIP VVIPয়ে ভৰি আছিল তাৰ পাছত কি ঘটিল এপ্ৰক্সিমেট এট 1 PM হয়তো ছিংগাপুৰত টাইম এইটো উল্লেখ কৰিছে 1 বজাত কি হৈছিল কৈছে দ্য petitioner ৰিচিভ এ টেলিফোনিক কল ফ্ৰম সিদ্ধাৰ্থ শৰ্মা এইটো গুৰুত্বপূৰ্ণ 1 বজাত শ্যামকানু মহন্ত এটা ফোন কল পাইছিলে সিদ্ধাৰ্থ শৰ্মাৰ পৰা মেনেজাৰৰ পৰা য'ত মেনেজাৰে ইনফৰ্ম কৰিছিল about the accident involving the deceased while they were traveling in a ইয়াচকনত ভ্ৰমণ কৰি থাকোঁতে এটা দুৰ্ঘটনা সংঘটিত হোৱা বুলি সিদ্ধাৰ্থ শৰ্মাই হেনো সেই মুহূৰ্তত এটা ফোন কৰিছিলে শ্যামকানু মহন্তক সময় আছিল দুপৰীয়া 1 বজাত যিটো কথা কৈছিলে সেই সময়ত শ্যামকানু মহন্ত হোটেলখনতে আছিল তাৰ পাছত তেওঁ লিখিছে লেখ আবেদন যে since the petitioner had no prior knowledge of the excursion and their itinerary, he inquired about the exact nature of accident, exact location, etc. But the manager abruptly disconnected the call without divulging and specific details. আচ্ছা এইখিনি সময়ত কৈছে যে মোৰ ফোনটো আহিল সঁচা কিন্তু মই অৱগত নাছিলোঁ যে জুবিন গাৰ্গ সেই মুহূৰ্তত ক'ত আছিল কেনেকৈ গৈছিলে আৰু যেতিয়া মই মেনেজাৰক সুধিছিলোঁ ঘটনাটো ক'ত হৈছে কি ধৰণে হৈছে সিদ্ধাৰ্থে হেনো ফোনটো কাটি দিছিলে সেই মুহূৰ্তত চাব লাগিব অনুসন্ধানত এই প্ৰসংগটো চাব লাগিব কিমান সময় কথা বতৰা পতা হৈছিলে ফোন কল টেপ কৰিব লাগিব সেই ফোন কলত সিদ্ধাৰ্থে কৈছিল নেকি যে আমি ইয়াতে আহিছিলোঁ এইখিনি সময়ত এই দুৰ্ঘটনাটো সংঘটিত হৈছিল সেই কথাখিনি কৈছে নে কোৱা নাই সেয়া পৰীক্ষাৰ অন্তত আহিব লাগিব এইখিনি তদন্ত হ'ব লাগিব পৰীক্ষা কৰিব লাগিব তাৰ পাছত কি উল্লেখ কৰিছে দ্য petitioner thereafter by way of the abdomen immediately got to touch with Mr. Ashwini Kumar Indian High Commissioner informed him about the call. আচ্ছা তাৰ পাছত উল্লেখ কৰা হৈছে যে যিহেতু সময় বাগৰি গৈছিল সেই মুহূৰ্তলৈকে তাত যিহেতু উপস্থিত আছিল A team was designated by the Indian High Commissioner to look into the matter and said team rushed to the Singapore General Hospital. The petitioner was himself unclear about the exact nature of incident at the relevant time. চাওক এই সময়খিনিত আমি এটা উল্লেখ কৰিব বিচাৰোঁ গুৰুত্বপূৰ্ণ প্ৰসংগ 1 বজাৰ পৰা 2:43 তাৰ পাছত উল্লেখ কৰিছে 1 বজাৰ পৰা 2:43লৈকে অৰ্থাৎ প্ৰায় 2 ঘণ্টা সময় শ্যামকানু মহন্তই হেনো অৱগত নাছিল দুৰ্ঘটনা ক'ত সংঘটিত কি ধৰণে সংঘটিত হৈছিলে ইয়াৰ মাজতে সঞ্জীৱ নাৰায়ণে সংবাদমেলত জনাইছিল যে শ্যামকানু মহন্তৰ পৰা এটা ফোন পাইছিল সঞ্জীৱ নাৰায়ণে আৰু কৈছিল জুবিনৰ এটা দুৰ্ঘটনা হৈছে তুমি ফোন কৰি লোৱা আৰু ফোন আহিছিল অভিমন্যু তালুকদাৰৰ নাম্বাৰটো দিছিল অভিমন্যু তালুকদাৰৰ ফোন কৰি লৈছিল আৰু সেই সময়ত সঞ্জীৱ নাৰায়ণ তাত গৈ উপস্থিত হৈছিলে আৰু সেই সময়তে জুবিন গাৰ্গৰ অৱস্থিতিৰ কথা এনেকুৱাটো নহয় যে সঞ্জীৱ নাৰায়ণ তাত উপস্থিত হোৱাৰ পিছত শ্যামকানু মহন্তক জনোৱা নাই কাৰণ যিহেতু তাত গৈ উপস্থিত হৈছিল আৰু ঘটনা কি ঘটিছিল সঞ্জীৱ নাৰায়ণে জানিছে সেই মুহূৰ্তত হয়তো সঞ্জীৱ নাৰায়ণে উল্লেখ কৰিছে কিন্তু সেই মুহূৰ্তলৈকে কৈছে যে তেওঁ শ্যামকানু মহন্ত অৱগত নহয় 2:43ত কি হ'ল 2:43ত উল্লেখ কৰিছে টাইমটো উল্লেখ কৰিছে এপ্ৰক্সিমেট 2:43ত দ্য petitioner also rushed to the hospital where the deceased was orally pronounced dead by the hospital authority যেতিয়া মৃত বুলি ঘোষণা কৰা হ'ল সেই সময়তে 2:43ৰ সময়তে শ্যামকানু মহন্ত তাত গৈ উপস্থিত হৈছিল আৰু তেতিয়া আনুষ্ঠানিকভাৱে মৃত ঘোষণা কৰিছে অৰ্থাৎ জুবিন গাৰ্গৰ যে প্ৰাণ নাছিল ইয়াচকনত থকা সময়তে বহুতে উপলব্ধি কৰিছিল
যেতিয়া প্ৰাণবায়ু উৰি গৈছিল বহুতে উপলব্ধি কৰিছিল এছখনৰ চালকজনৰ সোধা পোছা কৰিলেও সেই কথাটো ওলাব যে তেতিয়ালৈকে জুবিন গাৰ্গৰ প্ৰাণ নাছিল চিকিৎসকসকলে যেতিয়া CPR দি আছিল যেতিয়া জুবিন গাৰ্গৰ CPR দিয়াৰ পাছত কোনো ধৰণৰ তেতিয়ালৈকে সংকেত নাছিল তেতিয়াই তেওঁলোক অৱগত আছিল যে জুবিন গাৰ্গ আৰু জীৱিত অৱস্থাত নাই সেই খবৰটো কি শ্যামকানু মহন্তই তেতিয়ালৈকে পোৱা নাছিল নেকি তাৰ পাছত 1 বজাৰ পৰা যেতিয়া এক্সিডেণ্ট হোৱা দুৰ্ঘটনা হোৱা খবৰটো পালে এটা ডাঙৰ দুৰ্ঘটনা 2:43 তেওঁ গৈ জেনেৰেল হস্পিটেলত উপস্থিত হ'ল আৰু তেতিয়া গম পালে যে জুবিন গাৰ্গ সেই মুহূৰ্তলৈকে মৃত 3:45 কি ঘটিল মই উল্লেখ কৰিব বিচাৰিছোঁ দ্য পেটিশনাৰ এলং উইথ আদাৰ প্ৰেজেণ্ট এট দ্য হস্পিটেল ৱেৰ কনভেইন ডেট অল ফৰ্মেলিটিজ এণ্ড প্ৰচিডিউৰেল এছপেক্টছ লাইকলি টু টেক টাইম এণ্ড ফৰ লোকেল অথৰিটিজ একশ্যন তাৰ পাছত উল্লেখ কৰিছে যে তাৰ পাছতে গৈ উপস্থিত হৈছিলে জেনেৰেল হস্পিটেলত উপস্থিত হোৱাৰ পাছত মৃত বুলি ঘোষণা হ'ল আৰু তাৰ পাছত যিখিনি কৰণীয় আছে যিখিনি আনুষ্ঠানিকতা আছে সেই আনুষ্ঠানিকতাখিনি তেওঁলোকে কৰিছে আৰু তাৰ মাজতে আহি অফিচিয়েল অফ দ্য ইণ্ডিয়ান হাই কমিশ্যনাৰ মিষ্টাৰ অশ্বিনী কুমাৰ আছিলে বুলি কৈছে সেই কনভেনশ্যন চেণ্টাৰত মিষ্টাৰ অশ্বিনী কুমাৰে তাত ঘোষণা কৰিছে যে এই অনুষ্ঠান বাতিল কৰা হৈছে 4:30 বজাত দ্যাট ডিউ টু ছাডেন ডিমাইজ অফ মিষ্টাৰ জুবিন গাৰ্গ দ্য এণ্টায়াৰ প্ৰগ্ৰেম ৱাজ অফিচিয়েলি কেঞ্চেলড জুবিন গাৰ্গ মৃত বুলি এই লেখ আবেদনত গম পোৱা বুলি কৈছে 2:43 গম পাইছে যে জুবিন গাৰ্গ মৃত 4:30 ঘোষণা কৰা হৈছে যে আমি এই সম্পূৰ্ণ অনুষ্ঠান বাতিল কৰিম যিখন লেখ আবেদন দিছে তাত নিজেই স্বীকাৰ কৰিছে শ্যামকানু মহন্তই যে 2:43 মই গম পাইছোঁ যে জুবিন গাৰ্গৰ মৃত্যু হ'ল অনুষ্ঠান বাতিল কৰাৰ ঘোষণা কৰা হৈছে আনুষ্ঠানিকভাৱে 4:30 চাব দেই লেখ আবেদনত নিজে উল্লেখ কৰিছে লগে লগে হোৱা নাই 2 ঘণ্টা 3 ঘণ্টা পাছত 2 ঘণ্টা 3 ঘণ্টালৈকে হয়তো তাত অনুষ্ঠান চলি থাকিল জুবিন গাৰ্গৰ মৃত খবৰ হোৱাৰ পাছতো সেই খবৰটো পোৱাৰ পাছতো 4:30 বজাত আনুষ্ঠানিকভাৱে তেওঁলোকে ঘোষণা কৰিলে যে অনুষ্ঠান বাতিল কৰা হৈছে এতিয়া সেই মুহূৰ্তত কি অনুষ্ঠান চলি আছিল নাছিল সেয়া তদন্তৰ বিষয় তদন্তত পোহৰলৈ আহিব কিন্তু এয়াই ডাঙৰ কথা নহয় তাতকৈ ডাঙৰ কথাটো হৈছে এদিন দুদিন পাছলৈকে যে তাৰ আনুষাংগিক অনুষ্ঠান চলি আছিল সেই কথা ইতিমধ্যে স্পষ্ট হৈছে এই কথা ইতিমধ্যে পোহৰলৈ আহিছে বিভিন্ন মডেল আহিছে তাৰ পৰা যিয়ে কৈছে যে ফেশ্বন শ্ব'ৰ দৰে অনুষ্ঠান তাৰ পাছতো চলি আছিল সেইটোতো তদন্তত পোহৰলৈ আহিবই লাগিব কিন্তু যিখন লেখ আবেদন নিজেই দাখিল কৰিছে আদালতত তাতো এই কথাটো স্পষ্ট হৈ আছে যে 2:43 গম পোৱাৰ পাছতো শ্যামকানু মহন্তই 4:30 আনুষ্ঠানিকভাৱে নৰ্থ ইষ্ট ফেষ্টিভেল তাত বাতিল কৰা হৈছিলে তেওঁৰ যিখন লেখ আবেদন তাৰ ওপৰত ভিত্তি কৰি আমি কৈ আছোঁ তাৰপিছত 20 তাৰিখৰ কথা কৈছে যে ষ্টেট ডিক্লেয়াৰ্ড 3 days ষ্টেট মৰ্ণিং ফ্ৰম ইমানৰ পৰা 3 দিনত যিহেতু ৰাজ্যিক শোক ঘোষণা কৰা হৈছিল সেই কথাখিনি তেওঁ তাত উল্লেখ কৰিছে তাৰ পাছত উল্লেখ কৰিছে যে 20 তাৰিখে তেওঁ কি গম পালে এজ পাৰ মিডিয়া ৰিপৰ্টছ দ্য অনাৰেবল চিফ মিনিষ্টাৰ অফ ষ্টেট অফ আছাম অলছ' এক্সপ্ৰেছ অন ছ'চিয়েল মিডিয়া দ্যাট মাল্টিপল এফআইআৰছ ৱেৰ ফাইল্ড এগেইনষ্ট দ্য পেটিশ্যনাৰ ইন কানেকশ্যন উইথ আনফৰ্চুনেট এণ্ড ultimately death of now departed Jubin Garg and directed the respondent number 3 to transfer all affairs to the CID and direction was passed to register a consolidated case for a thorough investigation into the matter. তাৰ পাছত মিডিয়াৰ যোগে গম পালে যে যিখিনি এফআইআৰ পৰিছিল এফআইআৰ দিয়া হৈছিল শ্যামকানু মহন্তৰ বিৰুদ্ধে সেই সকলো এফআইআৰ একগোট কৰি CIDক সেই গোটেই গোচৰটোৰ অনুসন্ধান কৰাৰ বাবে নিৰ্দেশ দিয়া হৈছিল সেই কথাখিনি এই ৰিট পিটিশ্যনখনত উল্লেখ কৰিছে 21 তাৰিখে কি কৰিলে তেওঁ কেতিয়ালৈকে আছিল বুলি কৈছে 21 তাৰিখে জুবিন গাৰ্গৰ মৃতদেহ যে দিল্লীত উপস্থিত হ'ল সেই কথাটো পইণ্টটো লিখিছে ডেট ৱাইজ লিখিছে 21 তাৰিখে কথাটো আৰু লিখিছে ডিক্লেয়াৰ্ড দ্য ক্ৰিমেশ্যন ছাইট ৱাজ ফাইনেলাইজড ইন দ্য আউটস্কাৰ্ট অফ গুৱাহাটী নিয়াৰ সোণাপুৰ এণ্ড ছেম চেল টেক প্লেচ 23/9/2025 উইথ ফুল ষ্টেট অনাৰ্ছ জুবিন গাৰ্গৰ যি সমাধি ক্ষেত্ৰৰ স্থান আৰু লগতে সমাধি দিয়া হ'ল বা সৎকাৰ কৰা হ'ল সেই কথাখিনি লিখিছে 23 তাৰিখে যে কৰা হৈছিল তাৰ পাছত কি কৈছে 19/9/2025 পৰা প্ৰেজেণ্ট ডে আজিৰ তাৰিখলৈকে অৰ্থাৎ যিদিনাখন শ্যামকানু মহন্তই এই লেখ আবেদনখন দাখিল কৰিছিলে সেই সময়খিনিলৈকে লিখিছে দ্য পেটিশ্যনাৰ ৰিচিভ নিউমেৰিয়াছ হোৱাটছআপ মেছেজেছ ভইচ কলছ ইমেইলছ ইন ভাৰ্নাকুলাৰ লেংগুৱেজ থ্ৰিটেনিং দ্য পেটিশ্যনাৰ উইথ হিজ লাইফ These life-threatening calls, messages, and circulation in social media are further incited by the false narrative created for the purpose of public perception through mainstream local media, social media activities, and through numerous podcasts, Facebook posts, Instagram reels, etc. 19 তাৰিখৰ পৰা যিদিনাখনলৈকে লেখ আবেদন দাখিল কৰিছে সেইদিনাখনলৈকে শ্যামকানু মহন্তই কৈছে যে মই ইমানেই বেছি হোৱাটছআপ মেছেজ পাইছোঁ ফোন কল পাইছোঁ ইমেইল পাইছোঁ যে মোৰ জীৱনৰ প্ৰতি ভাবুকি আহি গৈছে সকলোৱে কৈছে শ্যামকানু মহন্তক মাৰিম শ্যামকানু মহন্তক কাটিম আৰু শ্যামকানু মহন্তই এইটোও সেইদিনাখন ভয় খোৱা বুলি লেখ আবেদনত উল্লেখ কৰিছে আৰু সেইবাবে অসমত আহিব নিবিচাৰে অসমত নিৰাপত্তা তেওঁ নাই বুলি কৈছে
24 তাৰিখৰ ঘটনা তেওঁ কি উল্লেখ কৰিছে at 3:30 p.m. another citizen Dr. Sanjeev Narayan who was present in Singapore during the demise gave a press conference detailing that he was physically present at the place of occurrence on 19/9/2025 and also indicated that he was participating in the entire event from giving CPR to deceased till arrival at the hospital. He also intimated that the personnel from Indian High Commissioner was duly present at the hospital as well as 2 more persons. However, the petitioner was at that event and was not present. সঞ্জীৱ নাৰায়ণৰ যিখন প্ৰেছ মিট আছিলে সেই প্ৰেছ মিটখনত যিহেতু উল্লেখ কৰিছিল যে জুবিন গাৰ্গক সেই পৰ্টৰ পৰা CPR দি থকা সময়ৰ পৰা এম্বুলেন্সত চিকিৎসালয়লৈ লৈ যোৱালৈকে তেওঁ নিজত আছিল তাৰ ইণ্ডিয়ান হাই কমিশ্যনাৰ আছিল আৰু তাত শ্যামকানু মহন্ত নাছিল বুলি কৈছে দ্য ৰেছপণ্ডেণ্ট নম্বৰ 3 reconstituted 9-member special investigation team SIT to investigate in the matter and registered as CID PS case number 18 of 2025 and directions were also given to the complete the investigation in a time bound manner. যেটো কথা ইতিমধ্যে SIT গঠন কৰি ঘোষণা কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে সেই কথাটো উল্লেখ কৰিছে সঞ্জীৱ নাৰায়ণৰ সংবাদমেলৰ কথাটো উল্লেখ কৰিছে যে the petitioner was at the event and was not present সেই কথাটো সঞ্জীৱ নাৰায়ণৰ প্ৰেছ মিটত যেটো কথা কৈছিল যে ইয়াচখনত যেহেতু শ্যামকানু মহন্ত নাছিল ইভেন্টত আছিল তেওঁ সেই কথাটো কৈছে যে মই ইয়াচখনত নাই মই সেই জাহাজত নাছিলোঁ মই পাৰ্টিটো কৰাব যোৱা নাছিলোঁ গতিকে মই দায়ী নহয় আইনক আচলতে সেইটোৱে বুজাবলৈ চেষ্টা কৰিব আৰু আমি কৈছোৱে মই প্ৰথমতে কৈছোঁ যেতিয়া বিচাৰ চলিব সেই আবেগৰ দ্বাৰা নহয় তথ্য পাতিৰ দ্বাৰা চলিব গতিকে শ্যামকানু মহন্তই কি কৌশল অৱলম্বন কৰিছে এই লেখ আবেদনখনত সেই কথাখিনি আমি উল্লেখ কৰি গৈছোঁ তাৰপাছত 25 তাৰিখৰ কথাটো কৈছে যে মিডিয়া ৰিপৰ্টছ indicated that the teams designated by the respondent number 3 arrived at the Guwahati residence of the petitioner to arrest him. The threat to the petitioner's life and liberty is imminent and the respondents are acting in such manner as to no relief can be obtained by the petitioner from equivalent state. আচ্ছা 25 তাৰিখ 26 তাৰিখত মই আপোনাক উল্লেখ কৰি গৈছোঁ মূল যিখিনি প্ৰসংগ আছে এই প্ৰসংগখিনি তাৰপাছত 26 তাৰিখৰ কথাটো উল্লেখ কৰিছে অসমত যিহেতু অল আছাম লয়াৰ্ছ এছ'চিয়েশ্যনে ঘোষণা কৰিছিল যে অসমৰ কোনো আইনজ্ঞই বা অসমৰ কোনো আইনবিদ লগতে এডভোকেটে জুবিন গাৰ্গৰ এই মৃত্যুৰ গোচৰত তদন্ত নকৰে সেই কথাখিনি 26 তাৰিখে অৱগত হৈছিল শ্যামকানু মহন্তই গতিকে আইনৰ যেহেতু শ্যামকানু মহন্তই আইনৰ সহায় ল'ব বিচাৰিছিল কিন্তু আইনে শ্যামকানু মহন্তক অৰ্থাৎ যিসকল এডভোকেট আছে অসমৰ পৰা তেওঁলোকক সহায় নকৰে বুলি উল্লেখ কৰিছিল 27 তাৰিখে কি হৈছে এখন লুকআউট চাৰ্কুলাৰ CIDৰ ফালৰ পৰা ইস্যু কৰা হৈছিল against the petitioner in connection with the investigation being carried out by a special investigation team in case number 18 of 2025 under section 16/2/105/106A 61 of BNS 2023 with writ petition তাৰ পাছতে যিখন ৰিট পিটিশ্যন আছে সেই ৰিট পিটিশ্যনখন দাখিল কৰিছে আৰু ইয়াৰ প্ৰান্তে প্ৰান্তে বহুত দীঘল এখন সুমন্ত 172 পৃষ্ঠাৰ ৰিট পিটিশ্যন কিন্তু মূল যিখিনি কথা আছে সেই মূল কথাখিনি মই ইতিমধ্যে উল্লেখ কৰিছিলোঁ ছিংগাপুৰত যিটো অনুসন্ধান চলিছিল ছিংগাপুৰ আৰক্ষীৰ যিটো অনুসন্ধান ছিংগাপুৰৰ বাতৰি কাকতত যিটো খবৰ ওলাইছিল তাক এভিডেন্স হিচাপে লোৱাৰ কথা শ্যামকানু মহন্তই কৈছে শ্যামকানু মহন্তই কৈছে যে SITৰ দ্বাৰা যিটো অনুসন্ধান চলিছে এই অনুসন্ধানত মই তাত নিৰাপদ নহয় অসমত মোৰ বিৰুদ্ধে যেহেতু মিডিয়া এটা ভুৱা নেৰেটিভ তৈয়াৰ কৰি লৈছে মই যেহেতু দোষী নহয় মই নিজে ভিক্টিমে হয় গতিকে SITৰ এই গোচৰটো হস্তান্তৰ কৰিব লাগে আৰু হস্তান্তৰ কৰি সেয়া CBI বা NIAৰ ওচৰলৈকে লৈ আহিব লাগে আৰু মোৰ যি বিচাৰ প্ৰক্ৰিয়া সেয়া অসমৰ বাহিৰলৈকে লৈ আহিব লাগে মিডিয়া ইয়াৰ বাবে জগৰীয়া ছ'চিয়েল মিডিয়া ইয়াৰ বাবে জগৰীয়া আৰু ছিংগাপুৰৰ যি অনুসন্ধান সেই অনুসন্ধানক ভিত্তি কৰি লৈ মোক ইয়ালৈকে লৈ আহিব লাগে চিনপচিছত যি কথা কোৱা হৈছে এটা কথা এষ্টাব্লিছ কৰিব বিচাৰা হৈছে যে ইয়াচখনত মই নাছিলোঁ সেই কথাটো হয় ইয়াচখনত নাছিলে শ্যামকানু মহন্ত সেই কথাটো ইতিমধ্যে স্পষ্ট হৈছে কিন্তু অসমৰ ৰাইজৰ যিটো দৃষ্টি অসমৰ ৰাইজে যি ন্যায় বিচাৰিছে সেই ন্যায়ত কোৱা হৈছে যে শ্যামকানু মহন্তই জানি বুজি এই অসুখীয়া মানুহজনক কিয় ছিংগাপুৰলৈকে লৈ যোৱাৰ পাছত হয় জুবিন গাৰ্গে লেজাৰৰ বাবে গৈছে বিনোদনৰ বাবে গৈছে অৱসৰৰ বাবে গৈছে তৎসত্ত্বেও এটা প্ৰট'কল থাকিব লাগিছিল এনেকুৱা এজন মানুহক লৈ যোৱাৰ লগত এটা মেডিকেল টিম এটা জুবিন গাৰ্গৰ লগত অনবৰতে ৰখাৰ ব্যৱস্থা কিয় কৰা নহ'ল বা প্ৰট'কলত শ্যামকানু মহন্তই নিজকে অতি ঘনিষ্ঠ বন্ধু বুলি কৈছে শ্যামকানু মহন্তই জানে যে জুবিন গাৰ্গৰ এটেক আহিছিলে চিজাৰ এটেক হোৱা মানুহজনক জুই আৰু পানীৰ পৰা আঁতৰত ৰাখিব লাগে ইমানে যদি ঘনিষ্ঠ বন্ধু আছিল তুমি আঁতৰত নাৰাখিলা কিয় তুমি লগত নাৰাখিলা কিয় আৰু যদিও পানীৰ ওচৰলৈকে যোৱা বুলি গম পোৱা নাছিল শ্যামকানু মহন্তই কিয় ইভেণ্টটোক লৈ বিজি হৈ থাকিল সেইটো এটা ডাঙৰ প্ৰশ্ন তেওঁ যদি সঁচাকৈয়ে ব্যৱসায় কৰা নাছিল তেতিয়াহ'লে 2:45 এটা বজাতে দুৰ্ঘটনাৰ খবৰ পোৱাৰ পাছতো 2:45 মানুহজন কিয় গৈ ব্যস্ত হৈ কিয় তাত গৈ উপস্থিত হ'ল 2:45 মৃত বুলি খবৰ গম পোৱাৰ পাছত 4:30 বজাতে ইভেণ্টটো কেঞ্চেল হোৱা বুলি কিয় ঘোষণা কৰা হ'ল আৰু তাৰ পাছতো ইয়াতে লিখিছে আনুষ্ঠানিকভাৱে বন্ধ কৰা হৈছে তাৰ পাছতো কিন্তু এদিন দুদিনলৈকে সেই ইভেণ্টটো চলি আছিল সেই ইভেণ্টটোৰ যি
আনুষংগিক কিছুমান ইভেণ্ট আছিলে ফেশ্বন শ্ব'কে আদি কৰি বিভিন্ন ধৰণৰ ইভেণ্ট B2B মিটবিলাক আছিলে সেইবিলাক চলি থকা বুলি চৰ্চা চলিছিল বা তাৰ ফটো ভাইৰেল হৈছিল পোহৰলৈ আহিছিল তাৰ পাছত শ্যামকানু মহন্তৰ যে এটা ব্যৱসায়িক মানসিকতা আছিল জুবিন গাৰ্গৰ প্ৰতি দায়িত্বহীনতা আছিল সেয়া বন্ধুত্ব নহয় কেৱল যে ব্যৱসায় আছিল সেই কথাটো স্পষ্ট হৈ পৰিছিল আৰু আইন আদালতৰ দৃষ্টি সুপ্ৰিম কোৰ্টে কি কয় সেয়া আইনে ক'ব যুক্তিয়ে ক'ব কিন্তু অসমৰ ৰাইজৰ দৃষ্টিত তেওঁ যে অপৰাধী সেই কথাটো স্পষ্ট আৰু সেইবাবে অসমলৈ অহাৰ সাহস আচলতে শ্যামকানু মহন্তই কৰিব পৰা নাছিল এতিয়া অসমতে বন্দী হৈ আছে যদিও শ্যামকানু মহন্তই বিচাৰে ইয়াত নহয় মোৰ বিচাৰ প্ৰক্ৰিয়া অসমৰ বাহিৰত চলক নৰ্থ ইষ্টৰ বাহিৰত চলক সুমন্ত শ্যামকানু এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ কিন্তু পুনৰ আমি জনাই দিব বিচাৰিছোঁ যে শ্যামকানু মহন্তৰ হৈ যিগৰাকী এডভকেটে এই যিখন আচলতে ৰিট পিটিশ্যন দাখিল কৰিছে তেওঁৰ বিষয়ে অকণমান আপোনালোকক তথ্য দিব বিচাৰিছোঁ শ্যামকানু মহন্তৰ হৈ লেখ আবেদন দাখিল কৰা অধিবক্তা ৰাজ কমল কোন আমি এই মুহূৰ্তত জনাব বিচাৰিছোঁ পঞ্জাৱত কংগ্ৰেছ শাসনকালৰ ডেপুটি এডভকেট জেনেৰেল হিচাপে আছিল এগৰাকী ৰাজ কমল 2017 চনৰ পৰা 2021 চনলৈকে অৰ্থাৎ 2021 চনৰ ছেপ্টেম্বৰ মাহ পৰ্যন্ত ডিএজি হিচাপে কৰ্মৰত আছিল ৰাজ কমল উচ্চতম ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা KTS তুলসীৰ অধীনত কেৰিয়াৰ আৰম্ভ কৰিছিল শ্যামকানু মহন্তৰ হৈ ওকালতি কৰা ৰাজ কমলে কংগ্ৰেছ দলৰ ৰাজ্যসভাৰ সদস্যও আছিল KTS তুলসী আৰু 2006 পৰা 2016 চন পৰ্যন্ত তুলসীৰ চেম্বাৰত কৰ্মৰত আছিল ৰাজ কমল নয়দাৰ সিম্বায়োসিছ আইন বিদ্যালয়ৰ অতিথি অধ্যাপক হিচাপে আছিল ৰাজ কমল কিন্তু প্ৰশ্ন উত্থাপন হৈছে সামাজিক মাধ্যমত এই লেখ আবেদন ভাইৰেল হৈ পৰাৰ পাছতে অসমৰ জনতাই নেটিজেনে প্ৰসংগ উত্থাপন কৰিব বিচাৰিছে যে শ্যামকানু মহন্তক লেখ আবেদন দাখিল কৰিব পৰাকৈ প্ৰতিটো তথ্য উকিলৰ সৈতে দিব পৰাকৈ সময় দিয়া হ'ল কিয় খুব ক্ষিপ্ৰতাৰে সৈতে প্ৰথম কেইটা দিনতে যদি শ্যামকানু মহন্তক গ্ৰেপ্তাৰ কৰা হ'লহেঁতেন তেনেহ'লে হয়তো এই ধৰণৰ কথাসমূহ পোহৰলৈ নাহিলেহেঁতেন বুলি এতিয়া জনতাই মন্তব্য কৰিছে এই ক্ষেত্ৰত তিনিটা শাস্তিৰ কথা কোৱা হৈছে প্ৰথমটো হৈছে আইনী শাস্তি আইনে নিজৰ তৰিকাৰে বা নিজৰ আচলতে যি দৃষ্টিকোণ সেই দৃষ্টিকোণেৰে এই সমগ্ৰ বিষয়টো চাব কিন্তু অসমৰ জনতাই দৈবিক ন্যায়ৰ কথা বৰ্তমান কৈছে দৈবিক ন্যায় লাভ কৰিব বুলি জুবিন গাৰ্গে ইতিমধ্যে আচলতে অসমৰ জনতাই মন্তব্য কৰিছে আমি আপোনালোকক দুটা উইণ্ডৰ জৰিয়তে দৃশ্যাংশ আৰু সেই বিশেষ লেখ আবেদনখন এই মুহূৰ্তত আমি দেখুৱাব বিচাৰিছোঁ 172 পৃষ্ঠাজোৰা লেখ আবেদন দাখিল কৰিছে শ্যামকানু মহন্তই নিজকে ধোৱা তুলসীৰ পাত সজাবলৈ চেষ্টা কৰিছে এইগৰাকী শ্যামকানু মহন্তই বিপৰীতে সংবাদ মাধ্যমক দোষাৰোপ কৰি সংবাদ মাধ্যমেহে মিডিয়া ট্ৰায়েলৰ বাবে এটা নেৰেটিভ সৃষ্টি কৰি তেওঁ দোষী সজাইছে ভিক্টিম সজাইছে বুলি মন্তব্য কৰা হৈছে এই লেখ আবেদনত